হেল্ল' ভিউহান এছামিছ মাডাৰ ডায়েৰী ফোন এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টি মই কোনো ব্লগ লৈ অহা নাই আজি মই এটা জলফাইৰ মিক্স আচাৰ ৰেচিপি আপোনালোকৰ লগত শ্বেয়াৰ কৰিব ওলাইছোঁ এই আচাৰ ৰেচিপিটো বনাবৰ কাৰণে মই জলফাই লৈছোঁ মূলা তিনিটা লৈছোঁ আৰু গাজৰ চাৰিটা দুটুকুৰা আদা আৰু জলকীয়া লৈছোঁ দীঘল দীঘল কেঁচা জলকীয়াটো হ'লে বেছি ভাল হয় কিন্তু মোৰ তাত নাছিলে এয়া ঘৰৰ সৰু সৰু জলকীয়াই আছে তাকে মই দি দিলোঁ এতিয়া মই এই গোটেইখিনি টানিং পানীত ধুব ওলাইছোঁ এই খচি খচি ধুব লাগে কাৰণ মই যিহেতু বাকলিয়ে ছাকলিয়ে দিওঁ মূলা গাজৰ এইবিলাক সেইকাৰণে যিমান পাৰোঁ খচি খচি ধুইছোঁ এতিয়া মই এইখিনি কাটিব আৰম্ভ কৰিলোঁ মূলা গাজৰ আদি কাটোতে মই বেছি পাতল কৰা নাই অকণমান ডাঠ ডাঠকৈ কাটিছোঁ পাতল কৰিলে গলি যাব পাৰে সেইকাৰণে অকণমান ডাঠকৈ ৰাখিলে আচাৰটো খাই বেছি ভাল লাগে আৰু মই লগতে জলফাই চলফাইবিলাকো কাটি ল'লোঁ এই গোটেইখিনি কাটা হোৱাৰ পিছত মই ইয়াত নিমখ ছটিয়াই দিছোঁ নিমখ বহুত বেছি দিব নালাগে যিখিনি প্ৰয়োজন বুলি ভাবে সেইখিনি দি দিলে হ'ল আৰু এতিয়া এইখিনি মই হেতাৰে লৰাই দিছোঁ গোটেইখিনি মানে মিক্স কৰি লৈছোঁ আৰু এইখিনি মিক্স কৰি মই আধা ঘণ্টাৰ পৰা এক ঘণ্টামান সময় ঢাকি থৈ দিম যিমান সময় থ'ব পাৰে সিমানে বেছি ভাল হয় এয়া মই ঢাকি থৈ দিলোঁ ঢাকি থ'লে কি হয় তাৰে পৰা পানী ওলাই যায় যিবিলাক পানী থাকে এয়া চাওকচোন মই প্ৰায় এক ঘণ্টামান সময় থৈ দিছিলোঁ এতিয়া চাবচোন এই পাচলিবিলাকৰ পৰা মোৰ পূৰা পানী ওলাইছে বিশেষকৈ মূলাৰ পৰা বেছি পানী ওলাই চাগে সেয়া মোৰ পানী ওলাইছে এতিয়া মই এইখিনি এটা খৰাহীত আকৌ টুকি লৈছোঁ টুকি পানীখিনি যেতিয়া ওলাই যায় এনেকৈ ল'লোঁ আৰু এতিয়া এই গোটেইখিনি মই চাদলৈ লৈ গ'লোঁ চাদত নি এনেকৈ কাপোৰ পাৰি দিছোঁ বস্তা এখনত কাপোৰ পাৰি দি মই এইবিলাক মেলি দি আছোঁ যিমান পাতলকৈ মেলি দিব পাৰি সিমান সোনকালে শুকাব এক ঘণ্টা দুঘণ্টামান শুকালেই হৈ যায় মোৰ দুঘণ্টামানেই শুকালোঁ মই বহুত বেছিও শুকাব নালাগে কেৱল পানীটো নাইকিয়া কৰি দিব পাৰিলে ভাল হয় কাৰণ পানীটো নোহোৱা হৈ গ'লে আচাৰখন সোনকালে বেয়া নহয় কিন্তু যদি পানী থাকি যায় তেতিয়া আচাৰ পটকৈ নহয়গৈ সেইকাৰণে যিমান পাৰি মানে শুকাই দিব লাগে পাতলকৈ এতিয়া মই এইখিনি শুকাই মেলি লৈ আহিছোঁ দেখিছেনে এতিয়া মোৰ এইখিনি পানী নাই একেবাৰে জৰ জৰীয়া নিচিনা হৈ গৈছে কিন্তু একেবাৰে বেছিও শুকাই যোৱা নাই আপোনালোকে চালেই গম পাব কিন্তু পানী নাই অকণো ইয়াত পানী নাই পানীখিনি পূৰা শুকাই গৈছে এতিয়া আচাৰখিনি বনাবৰ কাৰণে এয়া মই লৈছোঁ মছলা মছলা চফ লৈছোঁ এয়া ধনিয়া গুটি লৈছোঁ আৰু জিৰা আৰু এইফালে শুকান জলকীয়া কেইটামান লৈছোঁ মই বহুত বেছি মছলা ইউজ নকৰোঁ মেথি চেঠি এইবিলাকো ইউজ কৰিব পাৰে কিছুমানে পাঁচফোৰণ ইউজ কৰে কিন্তু মই এইখিনিয়ে বিশেষকৈ আচাৰত দিওঁ আৰু জলকীয়াটো বহুত বেছি দিব নোৱাৰি মাইনাও খায় যিহেতু সৰু বাচ্ছা আছে ঘৰত আমাৰ আৰু এতিয়া মই এয়া তেল গৰম কৰি লৈছোঁ তেলখিনি পূৰা মই গৰম কৰি লৈছোঁ দেখিছে পূৰা ধোঁৱা ওলাই আছে এতিয়া তেলখিনি অকণমান ঠাণ্ডা হ'বলৈ দিছোঁ ঠাণ্ডা হোৱাৰ পিছত এয়া মই পাচলিখিনিয়ে আৰু জলফাই চলফাই মিক্স যিখিনি আচাৰৰ বস্তু আছিলে সেইখিনি মিক্স কৰি দিছোঁ জুইৰ ফ্লেমটো কিন্তু মই এতিয়াও দি থৈ দিছোঁ অকণমান অকণমান দি থৈছোঁ বেছি দিয়া নাই কাৰণ তেলখিনি পূৰা ঠাণ্ডা হৈ যাব নহয় এইখিনি দিয়াৰ লগে লগে এতিয়া ইয়াত মই প্ৰয়োজনীয় মছলাখিনি দি দিম নিমখ দিলোঁ প্ৰথমতে নিমখ বেছি নিদিওঁ কাৰণ আগতেই মই যেতিয়া থৈ দিছিলোঁ ঢাকি তেতিয়াই নিমখ দি দিছিলোঁ নিমখ দিয়া হোৱাৰ পিছত এতিয়া মই দিলোঁ হালধি হালধিয়ে নিজৰ জোখ অনুসৰি দিলে হ'ল ৰং হোৱাকৈ এয়া মই হালধি দি অকণমান সময় আকৌ লৰাই দিলোঁ এইখিনি দিয়া হোৱাৰ পিছত মই যিখিনি মছলা দেখুৱাইছিলোঁ যে আপোনালোকক সেই মছলাখিনি মই মিক্সিত খুন্দি লৈছিলোঁ আৰু মছলাখিনি মই বহুত বেছি মিহিকৈ খুন্দা নাই অলপ ডাঠ ডাঠকৈ ৰাখিছিলোঁ এয়া মছলাখিনি এতিয়া দি দি পেলাই আকৌ এইখিনি লৰাই দিছোঁ এইখিনি দেখিছে প্ৰায় মোৰ অকণমান আকৌ তেলখিনি গৰম হৈ গৈছে এতিয়া এইখিনি মোৰ হৈ গ'ল আচাৰখিনি এতিয়া এইখিনি ঠাণ্ডা হ'বলৈ দিম এয়া মোৰ আচাৰখিনি ঠাণ্ডা হৈ গ'ল এই ঠাণ্ডা হোৱা আচাৰখিনি এতিয়া মই এটা কাছৰ বৈয়ামত ভৰাই থৈ দিওঁ কাছৰ বয়ামটো ধুই মই ৰ'দত শুকুৱাই লৈছিলোঁ আৰু এতিয়া এই কাছৰ বৈয়ামটোত মই আচাৰখিনি ভৰাম আচাৰ ভৰাবৰ কাৰণে যি বয়াম ব্যৱহাৰ কৰা হয় সেয়া একেবাৰে শুকান হ'ব লাগে ৰ'দত শুকুৱাই লওক বা ধুই কাপোৰেৰে ভালকৈ মুচি লওক মুঠতে একেবাৰে শুকান হ'ব লাগে তাত অকণো পানী থাকিব নালাগে নহ'লে আচাৰ সোনকালে বেয়া হৈ যায় এই আচাৰটো মোৰ পূৰা এক বায়াম হৈ গ'ল মোৰ যিখিনি তেল আছিলে সেইখিনিও ঢালি দিছোঁ এই আচাৰটো যদি ইচ্ছা কৰে একেদিনে খাব পাৰি খাব পৰা হৈ যায় পূৰা কাৰণ গাজৰ চাজৰবিলাকটো কেঁচাই আমি খাওঁৱেই অকণমান ডাঠ ডাঠ হৈয়ে থাকিব গতিকে যদি ইচ্ছা কৰে একেদিনে খাব পাৰে কিন্তু মই আজি নাখাওঁ এইটো তিনি চাৰিদিনমান মই আকৌ ৰ'দত দি থাকিম যিমান বেছি ৰ'দত দি থকা হয় আচাৰ সিমানেই বেছিদিন ভালে থাকে এয়া মোৰ আচাৰ দেখিছে পূৰা এক ব্যায়াম হৈ গৈছে গতিকে আপোনালোকেও এনেকৈ জলফাইৰ মিক্স আচাৰ বনাই খাবচোন মূলা গাজৰ আদি খাই বহুত টেষ্টি লাগিব কাৰণ জলফাইৰ টেঙাটো তাত সোমাই যাব নহয় গতিকে আজিৰ ভিডিঅ'টি সামৰিছোঁ ভিডিঅ'টি চাই কেনে পালে প্লিজ জনাব আৰু যদি ভাল পাইছে তেন্তে লাইক কৰি দিব ভিডিঅ'টি চোৱাৰ বাবে বহুত বহুত ধন্যবাদ